লাগিছেনে পূজা? পূজা আহি গ'ল, আমাৰ দুৰ্গা পূজা, আমাৰ ইমোশ্যন, পূজা আহিছে বাৰু। কিন্তু পূজাত ব্যৱহাৰ হোৱা মূৰ্তিবোৰ কেনেকৈনো বনায় আপোনালোকে জানেনে? হয়তো নাজানে, ময়ো ভালকৈ নাজানো। চ' ভাবিছোঁ আপোনালোকক এইটো ভিডিঅ'ত দেখাই দিওঁ, বুজাই দিওঁ সকলোখিনি এইটো জেট। আৰু দেখিছেনে এই মূৰ্তিবোৰ কি ধুনীয়া লাগিছে, ইমান ধুনীয়ানো কেনেকৈ বনাইছে, কেনেকুৱা কি ব্যৱহাৰ কৰিছে, ভিতৰত কি থাকে সকলোখিনি দেখাবলৈ চেষ্টা কৰিম এইটো জেট। সম্পূৰ্ণ ভিডিঅ' চাই থাকক, সকলোৱে গম পাব। ইচ্ছা মন্ত্ৰ কেনেকৈ আহিছা, ৰ'দ লাগিলে কেনেকৈ দিছে চোন? মানুহটো মানে এনেকৈ বনায় এক্সট্ৰা এক্সট্ৰা কৰি, আঙুলি দেখাব, আঙুলি কেনেকৈ বনায় আছে, দেখিছে যে এইবোৰ দাহি, এইবোৰ যে খাচাবিলাক দেখিছে যে, এইবিলাক খাচাও মানে ককাই নিজে বনাইছে। তো হে গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ডেকাচ ব্লগছ। আৰু আজি আমি যাবলৈ ওলাইছোঁ এটা ধুনীয়া ঠাইত, আৰু ক'ত যাম এনেকৈ চাই থাকক, বহুত ধুনীয়া লাগিব, মানে বহুত ভাল পাব, মানে য'ত যাম মানে সৰুৰ স্মৃতি জড়িত হৈ আছে, য'ত যাম মানে সেই তাৰ লগত ধুনীয়াকৈ যাম। তাৰ আগতে কৈ দিছোঁ, দুৰ্গা পূজা এজে সকলোৱে গমে পায়, দুৰ্গা পূজা বুলি ক'লে আমাৰ সৰুকালৰ কথা মনত পৰি যায়, সৰুকালৰ স্মৃতিবোৰ, সেই পিষ্টল লৈ লৈ খেলা, তেনেকুৱা পূজাত যোৱা এক্সাইটমেণ্ট, বহুত মানে বহুত মানে আনবিলিভেবল মানে ফিলিংছ আছিলে, সেইবিলাক মানে মুখেৰে বুজাব নোৱাৰি। সেই খেলা ধূলা কিনি আনি, আৰু মই মানে কি খেলা ধূলা বহুত কিনিছিলোঁ, আৰু মানে কি সাৱধীয়া পইচা দিও খেলা ধূলা কিনি কিনি মই মানে যতন কৰি ৰাখিছিলোঁ, মোৰ মানে এতিয়াও আছে বস্তু, সেইবোৰ বস্তু পিছত কেতিয়াবা সময় পালে দেখাম বাৰু, সেইটো টপিক নহয়। আজি আমি ক'ত যাব ওলাইছোঁ কৈ দিওঁ, আজি আমি যাবলৈ লৈছোঁ মানে এই মূৰ্তিবিলাক আছে, মূৰ্তিবিলাক কেনেকৈ বনায় ক'ত বনায় ধুনীয়াকৈ চাবলৈ যাম আজি, ময়ো চাম আৰু আপোনালোকো দেখাম ধুনীয়াকৈ, ব'লক আমাৰ লগত। মানে বহুতে নাজানে চাগে কেনেকৈ বনায় কি কৰে, তেনেকৈ ময়ো মানে বেছিকৈ নাজানো, যিখিনি মানে অলপ অলপ জানো কিন্তু গোটেই নাজানো, ধুনীয়াকৈ চাই আহোঁ আজি কেনেকৈ বনায় কি কৰে, কিমান কি বস্তু লাগে ধুনীয়াকৈ, ব'লক মোৰ লগত যাওঁ। আৰু গাইছে আমি যাবলৈ ওলাইছিলোঁ, আমাৰ কলিতাটো আহি পাইছে, ইচ্ছা মন্ত্ৰ কেনেকৈ আহিছা, মোনো ৰ'দ লাগিলে কেনেকৈ দেখিছে চোন, ৰ'দ লাগিলে কেনেকৈ দে, এনেকৈ এতিয়া আমি যাওঁ চাই থাকক ধুনীয়াকৈ, আমাৰ মূলত যাওঁ পাৰ্থ, এনেকৈ বাইক ওলোৱা আছে, চুকুমা ক'ত যাম, আমি ক'ত যাম, ক'ত যাম, ক'ত যাম, নালাগে নালাগে নালাগে, আমি যাওঁ ব'লক ব'লক ব'লক। গাইজ আমি আহি পাই গ'লোঁ আজিৰ আমাৰ ডেষ্টিনেশ্যন, আৰু এইবিলাক দেখিছেনে, এইবিলাক মূৰ্তিবোৰ, আৰু মূৰ্তিবোৰ এনেকুৱা মূৰ্তিবোৰ কেনেকৈ বনোৱা হয় আজি আপোনালোকক দেখাম ধুনীয়াকৈ। আৰু এই কাৰখানা এইটো, এইটো মানে পিছফালেও বনোৱা হয় বা ইয়াত মূৰ্তিবোৰ এনেকৈ থৈছে ধুনীয়াকৈ, আৰু আপোনালোক দেখাই ধুনীয়াকৈ, আপোনালোকে চাই থাকক যিহেতু ধুনীয়া, আৰু কোনে বনায় কেনেকৈ বনায় সকলোৱে দেখাই আছোঁ, পিছফালে আছে মানে মালিকজন, দেখাই আছোঁ ধুনীয়াকৈ চাই থাকক, ব'লক ভিতৰলৈ যাওক। আৰু আমাৰ লগত আছে আমাৰ ককা, মানে এই কাৰখানাটোৰ মালিক, মানে এতিয়া মানে কাজিকৰ লাগিছে, আৰু আনচিজনত আপুনিয়ে বনায় ন, মানে আনচিজনত মূৰ্তিবিলাক ককাই বনায়, এতিয়া মানে যিহেতু দুৰ্গা পূজা আহিছে, বিশ্বকৰ্মা পূজা আহিছে, মূৰ্তি বেছিকৈ লাগে, সেইকাৰণে কাজিকৰ লগাইছে, আৰু আনচিজনত ককা, আনচিজনত ককাই বনায় ধুনীয়াকৈ, এতিয়া ককাই দেখাই দিব আমাক কেনেকৈ বনায় কি কৰে, প্ৰথমৰ পৰা একদম লাষ্টলৈকে ধুনীয়াকৈ চাই থাকক, ধুনীয়া হয় এইটো, অঁ মানে একদম প্ৰথমৰ পৰা লাষ্টলৈকে কি কাম হয় কৈ দিয়ক। প্ৰথম লাগে আমাৰ প্ৰথম যোগাৰ হ'ল কি, কাঠটো, কাঠটো লাগিল, তলত তলত দিয়া তলত মানে য'ত মানে মূৰ্তিটো খাৰা হৈ থাকিব, খাৰা হৈ থকাৰ কাৰণে কাঠটো লাগিব, কাঠবিলাক এইবিলাক আমি কাঠৰ দোকানৰ পৰা কিনি আনো, আনি পেলাই মূৰ্তিখন কিমান ডাঙৰ লাগে কিমান সৰু লাগে সেয়া অনুমান কৰি কৰি চাংবিলাক বনাওঁ। আচ্ছা আচ্ছা, চাংবিলাক বনাওঁতে সেইবিলাক গজলো খৰচ আছে, গজলি সেইবিলাক চাংবিলাক বনাওঁ, চাংবিলাক বনাই উঠি পেলাই খেৰৰ মূৰ্তি আৰম্ভ কৰিলোঁ, খেৰ খেৰটো মানে গাঁঠি মানে খেৰটো কাটি কিনে যিমান মানে জোখৰ লাগে, যি জোখৰ লাগে সেইমতে বনাই গ'লোঁ মূৰ্তিখন। আপুনি কৈছে যে আমাক ছয় ফুটি মূৰ্তি এখন লাগে, কোনোবাই কৈছে ধৰক আমাক যেতিয়া হেৰি লাগে এই 20 ফুট ওখ লাগে। আচ্ছা আচ্ছা, সেইমতে আমি খেৰৰ বস্তুটো বনাই ল'লোঁ, প্ৰথম লাগিল খেৰ বন্ধাৰ কাৰণে লাগিল চুটলে, চুটলে এই ৰছী দেখালে যে ৰছী, সেই ৰছী দি সেইবিলাক আমি বান্ধি বান্ধি ল'লোঁ, সেই জোখমতে বান্ধি বান্ধি ল'লোঁ, বান্ধি বান্ধি লৈ ফেলে সেই চাঙত বাঁহৰ খুটিত আকৌ আমি এইবিলাক ফিট কৰিলোঁ, মানে খাৰা হৈ থকা মূৰ্তি খাৰা হৈ থাকিব লাগে, বহি থাকিব লাগে, ঘুমাই থাকিব লাগে, য'ত যেনে যি মূৰ্তি লাগে সেইমতে আমি বস্তুটো খাৰা কৰি ল'লোঁ, খাৰা কৰি ল'লোঁ, খাৰা কৰি লৈ ফেলে প্ৰথম আমি এটা আঠাল এতিয়া মাটি লগাই পেলাই খেৰটো তল কৰি দিলোঁ, খেৰটো নেঠা কৰি দিলে, খেৰটো নেঠা কৰি দিলোঁ, আচ্ছা খেৰটো তল কৰাৰ কাৰণে, অঁ খেৰটো তল মানে খেৰ মাটি বুলি কয় নেকি, হয়তো খেৰ মাটি, হয়তো খেৰ মাটি কৰাৰ পিছত মানে এনেকুৱা এনেকুৱা লাগে ন, এনেকুৱা লাগে,
আচ্ছা আচ্ছা আৰু খেৰ বিলাক কুটি কুটি এই মাথা বিলাক কুটি বনোৱা গৈছে এই খেৰ বিলাক কুটি কুটি এটা লগোৱা যায় অ খেৰ কুটি কুটি মানে মাথাটো বনোৱা যায় অ মাথাটো বনোৱা যায় মানে খেৰে মাটি মিক্স কৰি কিনে এই খেৰে মাটি মিক্স কৰি ইয়াৰে বৰা মাটি হ'ব চকু কাৰণ হ'ব এই খেৰ বিলাক পুতলা বিলাক যেনেকুৱা আছে সেনেকুৱা হ'ব মানে এইটো মানে মাটি দিয়াই নাই এইটো খেৰ মাটি মিক্স কৰা হৈছে খেৰ মাটি মিক্স কৰা আছে আচ্ছা তাৰপিছত ইয়াৰ পিছত কি কাম আহে মানে খেৰ মাটি লগোৱাৰ পিছত কি কাম আহে তাৰপিছত আৰু এটা মাটি আমাৰ এই যে চোতাল ঘৰৰ যিবিলাক মাটি আছে বালিহেৰিয়া মাটি মানে প্ৰথম কাম মানে কাঁচ মাটি দিয়া জানি প্ৰথম কাম কাটি আঠা মাটিটো দিব আঠা মাটি মানে পথাৰৰ মাটি খেতি কৰা মাটি খেতি কৰা মাটি যেতিয়া তল গেল তল তেতিয়া আমাৰ যিটো আমাৰ এই চোতাল ঘৰৰ অলপ আঠাও নহয় বালিও নহয় সেই মাটিটো মিডিয়াম মিডিয়াম মানে খুব বালিও নহয় খুব মানে কাঁচও নহয় মানে মিডিয়াম মাটিটো সেই মাটিটো ব্যৱহাৰ কৰোঁ সেই মাটিটো দি আমি য'ত যেনেকৈ হাত ভৰি মাৰ্চেল তুলিব লাগে বা ক'ৰবাত কোনোবাখানি দ কৰিব লাগে ধৰক কোনোবাখানি গোপখন চহৰা কৰি দিব লাগে এইবিলাক আমি বস্তুটো বনাই ল'লোঁ বনাই ল'লে বস্তুটো বনাই লৈ যোৱাৰ পাছত মানে এইটো খেৰ মাটি লগোৱা গৈছে এতিয়া ইয়াত মানে ইয়াত ইয়াত কি কৰিব বাৰু কি মানে মাটি তৰপ দিব আকৌ তুমি মাটি ল'লা এইটো মাটি অঁ এনেকৈ দিয়া যায় মানে বস্তুটো অঁ এইটো মাটিটো অঁ সমান হৈ ফেলে য'ত যেনেকৈ তোমাৰ চকুটো সুধিব লাগে অঁ তুমি দি যোৱা চকুটো কৰি মাটিটো লিপি লয় অঁ আচ্ছা আচ্ছা দি যোৱা অঁ এইটো এনেকুৱা আৰু বস্তুটো অঁ এইটো মাটি দিয়াৰ পিছত মানে কি আকৌ কি কাম আহে এইটো মাটি দিয়াৰ পিছত শুকাব লাগিব এইবিলাক যেনেকুৱা হ'ল শুকাই মানে এনেকুৱা হ'ব অঁ মানে খেৰ মাটি লগোৱাৰ পিছত মানে কি আকৌ মাটি লেপি মাটি লেপিলে মানে এইটো এনেকুৱা এনেকুৱা দেখা যায় এনেকুৱা হয় তাৰপিছত হাত লগাব তাৰপিছত মানে কি আঙুলি চাঙুলি চকুটোকো বনাই দিব এইবোৰ চকুটোকো এইটো মাথাটো বেলেগকৈ বনাব লাগে মাথা অঁ এইবিলাক মাথা বনোৱা নাই অঁ এইবিলাক মাথা বনোৱা এতিয়া আপোনালোকে চাব পাৰে এইবোৰ হাতবিলাক লগা নাই ইয়াত ইয়াত হাতবিলাক লগা নাই চাওক ইয়াত হাতবিলাক মানে কি এক্সট্ৰাকৈ লগাব মূৰ মূৰ লগা নাই এনেকৈ মূৰবিলাক লগাব এনেকৈ মাথা বনোৱা আছে এক্সট্ৰা এক্সট্ৰা কৰি মানে মাথাটো এক্সট্ৰা কৰি বহাই মানে বনাই কিনে ইয়াত এনেকৈ বহাই দিয়ে ন এনেকৈ বহাই দিয়ে লগ তাৰপিছত এই আঙুলি চাঙুলিবিলাক এনেকুৱাকৈ লগোৱা এইটো এক্সট্ৰা হ'ব মাথা হাত আমাৰ সেই হিচাপে মাথাৰ দাইবিলাক আমি বনাই লোৱা আছে আগতে য'ত যেনেকৈ ছয় ফুটি মূৰ্তিটোত কিমান ডাঙৰ লাগে বিছ ফুটিটোত কিমান ডাঙৰ লাগে সেইমতে আমাৰ চব দাইবিলাক বনোৱা আছে এইবিলাক হ'ল ডাইচ ইয়াত মানে যদি মাটিটো সোমাই দিয়ে এইটো মানে মাথাটো হৈ যায় মাথাটো মানে এনেকৈ বনায় এক্সট্ৰা এক্সট্ৰা কৰি এই ককাই দেখাই দিব এইটো ককাই দেখাই দিব ধুনীয়া কৰি দেখাই দিয়ক ককা ইয়াত মাটি মাৰিছে মাটি মাৰি কিনে তাতে সোমাই দিব ধুনীয়াকৈ আকাৰ ল'ব চাওক গাইছে একদম মানে সন্মুখত দেখাই দিলে ককাই কেনেকৈ কেনেকৈ বনায় এইটো দেখাই চাওক এইটো এইটো মুণ্ডত এইটো মানে মাটিটো বহাই কিনে ধুনীয়াকৈ দেখাই দিলে এনেকৈ মানে কি মূৰ চুৰ বনোৱা হয় সেই দাইচখন বনোৱাৰ কাৰণটো হ'ল কি নহ'লে দিনটোত এখন মূৰ্তিত হাতেদি বনাব লাগে দুইটা মাথাটো এটা মাথাটো বনাব পৰা নাযাব যে বহুত মূৰ্তি যেতিয়া দিব লাগে তেতিয়া আমি সেই দাইজত যেতিয়া মাথাটো মাৰি দি দিওঁ এক ঘণ্টাৰ ভিতৰতে নাই বুলি গোটেই কমেও বিছ পঁচিছটা মাথা হৈ যায় মানে দাইচত বনালে এক ঘণ্টাত মানে বিছ পঁচিছটা মাথা হৈ যায় হাতেৰে বনোৱা হয় হাতেদি বনোৱা হয় যে দিনটোত কিবা দুটা হয় দিনটোত দুটা হয় গাই চাওক ডিফাৰেঞ্চটো এইখিনি ডিফাৰেঞ্চ অঁ এতিয়া মানে কি আপোনালোকে মানে মূৰ্তিটো বনালে মাটিটো লেপিলে ছেকেণ্ড ছেকেণ্ড তৰপটো দিলে ছেকেণ্ড তৰপ দিয়াৰ পিছত কি কাম হয় ছেকেণ্ড বাৰ দিয়াৰ পিছত আঙুলি চাঙুলি লগোৱা এতিয়া আঙুলি চাঙুলি লগোৱা আঙুলি চাঙুলি লগোৱা আঙুলিটো আমি সেনেকৈ দাই বনাই লৈছোঁ আপোনাৰ নিজৰ হাতখন চাই লওক সেই আঙুলিটো যেনেকুৱা আছে সেনেকুৱা আমি দাই এখন বনাই লৈছোঁ মানে সাঁচা আঙুলিৰ হাঁচাটো কোনটো একবাৰ আঙুলিটো বনাই দিয়কচোন এইটো মাথাটো বনাই দেখাই দিলে এতিয়া আঙুলি দেখাব আঙুলি আঙুলি কেনেকৈ বনায় আঙুলি লগা নাই চাওক গাইছে ক'তো আঙুলি লগা নাই আঙুলি মূৰ মূৰ ক'তো লগা নাই এইটো আৰু হাতৰ হাঁচা আঙুলি আঙুলি এই চাওক গাইছ এই আঙুলি হৈ গ'ল এতিয়া ইয়াতে যি যি কাটিব লাগে এইখিনি কাটি দিব চাগে এইখিনি কাটি কিনে ধুনীয়াকৈ অলপ মানে অলপ হেৰি কৰি কিনে ধুনীয়াকৈ লগাই দিব তাতে মই লগাই দিয়া ক্লিপ এটা মানে আঙুলি লগোৱা ক্লিপ এটা দেখাই দিছোঁ আপোনালোক চাই লওক ধুনীয়াকৈ এইবিলাক আঙুলি পাৰ্ট পাৰ্ট হৈ আছে ধুনীয়াকৈ এইবিলাক লগাই এইটো ক'ত লগাব এইটো ক'ত লগাব এইটো মানে এইটো আঙুলিয়ে ন এইটো চাওক গাইছ কেনে আঙুলিটো চাওক নিজে হাতেৰে বনাইছোঁ এইটো নিজে হাতেৰে বনাইছে এইবিলাক এইবিলাক হাতৰ খাচা এইটো দাইচত বনাইছে এইটো এইবিলাক এইবিলাক হাতত বনাইছোঁ এইবিলাক হাতেৰে বনাইছে মানে বিভিন্ন ধৰণৰ মানে যাক যেনেকুৱা লাগে এতিয়া এইখন হাতত এনেকুৱা মুঠা মাৰি আছে এনেকৈ এইটো বনাব লাগিব এইখন হাত মেলি আছে ইয়াত ধুনীয়াকৈ আঙুলি লগাব ইয়াত আঙুলি লগাবনে আঙুলি আঙুলি পতা ন হাতৰ পতাখন বনাই আছে আমাৰ এইখন দেখিছেনে এইখন বনাই আছে
এখন বনাব উপর আঙুলি লগাব ন পতা এনেকে বনায় আছে রাহান মানে হাতান লগা দিয়কছুন এইবিল আনিছে দাদাই মানে আঙুলি লগাব দেখা চাই দক এই পতাটো বনালে এটা হাতখন লগাব চক এখন আছে এখন আঙুলি নখ সব ধুনকে বনওয়া আছে ইয়ার ভিতর কি হব ইয়ার ভিতর কি হেরি হব ইয়াত মানে মাটি দিয়ে মিলে মিলাই মিলালে এনেকুয়া লাগা হব গাইস এনেকুয়া লাগা হব এনেকুয়া এনেকুয়া লাগা হব সব শুকালে এনেকুৱা হ'ব দাঁত লগাইছে দাঁত এক্সট্ৰাকে লগাইছে হাত লগাইছে এইখন লগাইছে মূৰাটো লগাইছে এনেকৈ চবখিনি মানে এক্সট্ৰা এক্সট্ৰা লগায় মানে অকল মানে ইয়াৰ পৰা একদম মানে এইখিনি বনোৱা হয় এনেকৈ আঙুলি লগায় এনেকৈ ধুনীয়াকৈ হাঁচাবোৰ আছে এইটো কিহৰ হাঁচা হোৱা এইটো ফুলৰ হাঁচা এইটো ফুলৰ ডিজাইনবিলাক বনোৱা যায় এই ডিজাইনৰ হাঁচা এইটো ডিজাইনৰ হাঁচা এইবিলাক ডিজাইন যে বনোৱা গৈছে এইটো যে দেখিছে এইটো এইটো হাঁচাত এইটো এইটো এনেকৈ বনাওঁ ইয়াত বহাই কিনে বনোৱা হয় ধুনীয়াকৈ ইয়াত থৈ দিছোঁ ইয়াত মানে কি এতিয়া অঁ এইলান চব ফুলৰ মানে ওপৰত যে দেখিয়ে আপোনালোকে অঁ এটা এটা বনাই দিব ককাই এইটো ধুনীয়াকৈ দেখা পালে এইটো এইটো ধুনীয়াকৈ বনাই দিলে এইটো ডিজাইন এইটো এইটোত বহাই কিনে ককাই ধুনীয়াকৈ গোটেইখিনি দেখাই দিলে ধুনীয়া ডিজাইন হৈ গ'ল এতিয়া মানে ডিজাইনটো বনাইছে আপোনালোকে দেখিলে গোটেইখিনি এইবিলাক আছে এইবিলাকো ডিজাইন আছে ধুনীয়াকৈ এইবিলাক চব ডিজাইনৰ মানে এইবিলাক চব মানে খাচাত বহাই বহাই বনায় আৰু এই ডিজাইনবিলাক খাটিব ইয়াত এনেকৈ চাওক অঁ এইবিলাক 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 খাটিব তাতে এইবিলাক ডিজাইনটো দিব লাগিব আৰু ডাইচবিলাক বনোৱা যায় পেৰিছ প্লাষ্টাৰৰ পেৰিছ প্লাষ্টাৰ বনোৱাৰ কাৰণটো হ'ল কি তাতে বহাই দিয়াৰ লগে লগে পানীটো টানি লৈ গুচি যায় আচ্ছা প্লাষ্টাৰে সেইকাৰণে বস্তুটো উঠি আহে শুকাই আনে মালটো শুকাই আনে আৰু অকণমানে সেইটো কিমান মানে সেইটো মানে লগে লগে হাতত হাত লগে লগে লগাই দিয়ে লগে লগে কাৰণ কি দেৰি হ'লে সি তাই ধৰি আচ্ছা কোনোবাখন হাত থাকে এনেকৈ কোনোবাখন থাকে এনেকৈ মানে সেইটো অনুযায়ী দিয়া যায় দিয়া যায় সেইমতে আমি বস্তুটো বনাই ল'ব তাৰপাছত আমাৰ বাকী কাম শেষ হোৱাৰ পাছত যে দুটা এটা যে ফাটবিলাক ওলাই ফাট ওলাই ফাট ওলাই দেখা যায় মাটি এনেও ফাট ওলাই মাটি মাটি হেৰি কৰিলে ফাটটো কেনেকৈ মাৰে ফাটটো আমি কাপোৰ এখন চিৰা কাপোৰ এখন পোটত জিকাই ল'ব পোটত জিকাই লয় অঁ এক বাগৰ পৰা এতিয়া ঘূৰি গ'লোঁ ঘূৰি যোৱাৰ পাছত যিবিলাক ফাট আছে ফাটত মাটিবিলাক খুৰকি হৈ গ'ল ধোৱাওঁতে ফাটটো মৰি গ'ল ফাটটো মৰাৰ পাছত যেতিয়া অলপ ৰ'দ লাগে শুকাই শুকাই যোৱাৰ পাছত আকৌ আমি শুকান কাপোৰ এখন এতিয়া ভালকৈ মুচি দিলোঁ ভালকৈ মুচি দিলোঁ টুকুৰা টুকুৰি ক'ৰবাত যদি শিলগুটি ক'ৰবাত কিবা আছিল সেইবিলাক নোহোৱা হৈ যায় আচ্ছা আচ্ছা মুচি দিলোঁ এক কাজিয়াৰে কাম কৰি আছে তাৰাতো কি কৰি আছে কাম কৰি আছোঁ আমি এইটো কি মানে কি কৰিছে এইটো এইটো বিহে পলিশ কৰি আছো আৰু পলিশ এইটো মোৰটো কমপ্লিট হৈছে নেকি কমপ্লিট অঁ এতিয়া আৰু ৰং কৰিব পাৰিম আৰু মানে এইটো ৰং কোনে লগাব পাৰিব কালিৰ পৰা লগাম আমি আজি এইটো এইটো কি এইটো কি দিছে এইটো আজি এনেই ধুই আছো আৰু এইটো পানী দিছে এইটো নেকি মানে ফিনিচিং আৰু মাটিৰ ফিনিচিং এইটো মুচি দিয়াৰ পাছত যেতিয়া গোটেইখিনি কাম হৈ গ'ল তেতিয়া আমি ৰঙৰ কাম আৰম্ভ কৰোঁ একদম মানে কমপ্লিট হওয়ার পিছত মানে কমপ্লিট হওয়ার পিছত রঙের কাম আরম্ভ করে প্রথম কি প্রাইমার আরম্ভ প্রথম আমার প্রাইমার মানে চকমাটি চকমাটি আপনার যে আগে যে স্কুল বিলাকতে লড়ালি শিকাইছে চকমাটি সেইটো আমি ব্যবহার করো এতিয়া এইটো মূৰ্তি মানে সম্পূৰ্ণৰূপে ৰেডি হৈ গৈছে মানে কি শুকাই শুকাই গোটেই কাম অমলি হৈছে এতিয়া মানে এইটো ককাই মানে প্ৰাইমাৰ মাৰি দেখাই দিব এতিয়া এনেকৈ মানে তলৰ পৰা প্ৰাইমাৰ মাৰিছে এইটো এইটো প্ৰাইমাৰ ধুনীয়াকৈ মাৰিব মানে অল বডিত প্ৰাইমাৰ হ'ব বগা হৈ যাব তাৰপিছতে ৰঙৰ কাম হ'ব শুকালেও সি বগাই হৈ যাব ইয়াৰে ওপৰত ৰং চলে এইফালে তেতিয়া যাৰ যিটো ৰং আমি ৰংবিলাক আকৌ আমাৰ সেই হিচাপে বাচন আছে বাচনত বনাই ল'ব বনালে তাক সেইটো ব্যৱহাৰ কৰিলোঁ ব্যৱহাৰ কৰাৰ পাছত যেতিয়া আমাৰ গোটেইখিনি কাম শেষ হৈ ৰঙৰ কাম হওক শেষ ৰঙৰ কাম শেষ হৈ গ'ল ৰঙৰ কাম শেষ হোৱাৰ পিছত কি কাম হ'ব এতিয়া আমাৰ কাপোৰৰ কাম কাপোৰৰ কাম কাপোৰৰ কাম মানে আমি যেনেকৈ মানে কাপোৰ পিন্ধো আমি যাক যেনেকুৱা কাপোৰ লাগে আৰু যাক যেনেকুৱা কাপোৰ লাগে সেই হিচাপে মাইকী মানুহৰ মাইকী মানুহৰ কাপোৰ আৰু ল'ৰা মানুহৰ ল'ৰা মানুহৰ কাপোৰ যাৰ যি কাপোৰ যেনেকৈ লাগে সেই হিচাপে কাপোৰবিলাক পিন্ধাৰ পাছত তেতিয়া গহনা গহনা আচ্ছা আচ্ছা গহনা পিন্ধাব লাগে গহনাজনে ধৰক আপোনালোকে আজিকালি
ছোৱালীবিলাকে কপালি লয়, কপালি লয় বা কাণৰ সোণা, কাণৰ সোণা, হাতৰ সোণা, গলৰ সোণা, এইবিলাক নাকফুলি এইবিলাক চবখিনি আমি আকৌ এইবিলাক কিনিব পাই আজিকালি ৰেডিমেড বস্তু আগে আমি মাটিৰ বনাই দিছিলোঁ। আচ্ছা আচ্ছা, আগৰ যুগত মাটিৰ আছিল, এতিয়া মাটিৰ নহয় কিনিবাই পাই কিনে। সেইবিলাকৰ কি সাধাৰণ ৰং পাতৰ জাতীয় বস্তুৰ বনাই আৰু। আচ্ছা আচ্ছা, সেইটো আনি পেলাই আমি গহনা চহনাবিলাক লগাই দিলোঁ। গহনা চহনা লগোৱা সেই ঘৰ পাছত কেতিয়া চুলি চুলিৰ কাম হৈ যায়, লাষ্টত চুলিৰ কাম, চুলিটো মানে কিনি আনে নে? চুলিটো কিনি অনা যায়, সেইটো সোণপতা বুলি কয়, সোণপতা, সোণপতা তাক কালাৰ কৰে। আচ্ছা, কালাৰ কৰি পেলাই বগাটো বগা, কিছুমান ৰঙা, কিছুমান কয়লা, হেৰি কয়লা কৰে, এনেকুৱা ৰঙৰ কিছুমান বস্তু বনায়। বনাই পেলাই সেইটো আমি আনি পেলাই আকৌ সেইটো আমি যেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইটো আমি সেনেকৈ ব্যৱহাৰ কৰোঁ। ব্যৱহাৰ কৰাৰ পাছত তাৰপিছত লাষ্টত আমি কাণৰ সোণাটো পিন্ধাওঁ। চুলি চুলি দিয়াৰ পাছত কাণৰ সোণাটো পিন্ধালে, কাণৰ সোণাটো পিন্ধালে কাষ্টমাৰক মানে অস্ত্ৰবিলাক, অস্ত্ৰবিলাক তাৰপিছত হাতে হাতে অস্ত্ৰবিলাক, অস্ত্ৰবিলাকো কিনিব পাৰে, অস্ত্ৰবিলাকো কিনিব পাৰে, কিনিব পাৰে, কিনিব পাৰে, মানে চবখিনি হোৱাৰ পিছত অস্ত্ৰবিলাক লগাই কিনে আমি কাষ্টমাৰক যাক যেনেকুৱা যোন তাৰ যোনটো মূৰ্তি সেইটো দিয়া যায়। মানে আৰু এটা কথা সোধো, এইটো এইটো মূৰ্তিয়ে ধৰক, এইটো বিশ্বকৰ্মা মূৰ্তি, এইটো বিশ্বকৰ্মা মূৰ্তি, এইটো মূৰ্তিত কিমান দাম হ'ব? এইটো মূৰ্তি চাই লওক গাইজ কিমান ডাঙৰ, এইটো মূৰ্তিত কিমান, এনে এইটো মূৰ্তিত কিমান পৰিব? একদম কম 3000। আৰু এইফালে আহক, এইফালে আহক, এইটো মূৰ্তি ধৰক, এইটো মূৰ্তি ধৰক দুৰ্গা, দুৰ্গা, এইটো এইটো মূৰ্তিত কিমান পৰিব? এইটো মূৰ্তি 30000, 30000, 50000 এই চাওক, ছেটটো মানে দুৰ্গা পূজাৰ গোটেই ছেটটোত মানে গোটেইকেইটা মানে মানে মূৰ্তি ধৰি 30-35000 পৰে ন? আৰু ডিজাইন লৈ মানে দাম আহিব, মানে কাপোৰ লৈ দাম আহিব, একদম ল' ৰেঞ্জ 35000-30000, তাৰে ওপৰত যাব, কিন্তু তাৰে তলত নানামে ন? তাৰে ওপৰত যাব ডিজাইন 80000-90000 কৈ আছে। ধুনীয়াকৈ আমাৰ ককাই বুজাই দিলে সকলোৱে কেনেকুৱা কি কৰে। আৰু আপোনালোকে দেখিছে যে এইবোৰ দাহি, এইবোৰ এইবোৰ খাচাবিলাক দেখিছে যে এইবিলাক খাচাও মানে ককাই নিজে বনাইছে, নিজে বনাই বনাই নিজে নিজে বনাই বনাই লৈছে, মানে বেলেগৰ পৰা কিনি অনা বস্তু নহয়, নিজে বনাই কিনিব নাপায় ন, কিনিব নাপায় বোলে নিজে খাচা বনাই কিনে ককাই এইবোৰ মানে এতিয়া মানে মানে খাচাটো বনাই ল'লে সহজ হয় মানে কামটো, সহজ হয় এই কাম কৰে প্ৰায় 60 বছৰ বয়স হ'ল। ককাৰ বোলে এই কামটো মানে 60 বছৰ বয়স হ'ল, মানে সৰুৰ পৰাই কৰে? সৰুৰ পৰাই মই পাঠশালা স্কুলত পঢ়ি থাকোঁতে মই তেতিয়াই এইবিলাক মূৰ্তি বনাওঁ, আৰু মোৰ এটা এক্সিবিশ্যন আছিল, ল'ৰা ছোৱালী শিকোৱা স্কুল আছিল ব্লকৰ জৰিয়তে, এতিয়াও মোৰ ব্লকৰ চাৰ্টিফিকেট আছেয়ে, আৰু ল'ৰা ছোৱালী শিকোৱা স্কুল আছিল, এতে শিকাইছিলোঁ। গাইজ আপোনালোক দেখালোঁ ধুনীয়াকৈ মূৰ্তি এটাত কিমান খৰচ, কিমান কষ্ট, কিমান দামৰ ভিতৰত পায় সকলোৱে নি, আৰু এইবিলাক মূৰ্তি দেখিছে কিমান মূৰ্তিয়ে মূৰ্তি, সেইবিলাক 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 গোটেই মূৰ্তিয়ে মূৰ্তি। ধুনীয়াকৈ আপোনালোক দেখালোঁ, মানে যিহেতু দুৰ্গা পূজা আহি আছে, বিশ্বকৰ্মা পূজা আহি আছে, মানে ভিডিঅ'টো অলপ দেৰিকৈ চাব আপোনালোকে, যিহেতু পূজা আহি আছে আপোনালোকক দেখালোঁ এইটো ভিডিঅ', আৰু এই ভিডিঅ'টো ইয়াতে আমি কৰিছোঁ, যদি ভিডিঅ' ভাল লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে তেতিয়া ছাবস্ক্ৰাইব কৰিছে, আৰু ঘণ্টা মাৰি দিব, তেতিয়া আকৌ লগত জয় অসম, বাই বাই।